वेलकम बैक टू माय सेकंड चैनल कैंडी ब्लॉग है रु है दोस्तों आज हमार स्कूल बंद है और आज मैं घर टे आसु और आज ये ता डेली ब्लॉग सिवल चेष्टा करें टेंटे बोलक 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 हम वीडियो तो आरंभ करो और हमार मां होते है सब बोले दोहिता पार्टी कर दिए से और दुनिया के बोता मारी से वाओ की कह मजा टेंटे बोलक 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 दोस्तों আৰু হে দোস্তে সবৰে এনেকে দহিতা বাতি কাটিছে আৰু এয়া সবৰে আৰু এয়া ববিনত সূতা লৈছে একদম মজা আৰু এনেকে বাতি কাটি আছে বেপাৰী বৰফৰ বেপাৰী আছো একদম মজা এইয়ে কাউ লাইফ দে আৰু এনেকে বাতি কাটে এয়া সবৰে এনেকে এতিয়া অলপ অলপ অলপকে নিয়েছে সবৰে আৰু এনেকে বাতি কাৰে আৰু ইয়াতে কমচে কম ত্ৰিশখনমান দহিতা লগাইছে আৰু কি কম এনেকে বাতি কাৰে আৰু আপোনালোকৰ মাহঁতে সেই বাতি কাৰে নে খালোৱে নে কমেণ্ট কৰি কৈ দিব সেই ৰাস্ত বতৰৰচোন কণ্ডিশ্যন এতিয়া বেয়া হৈ গ'ল যদি বৰষুণ পৰে চেষ্ট আৰু হে দোস্ত এতিয়া আমাৰ বাতি কাৰে হৈ গ'ল আৰু এতিয়া ৰাসা কি কিবা ভৰাব আৰু তাৰে পাছত আমি নেমু চৰবত খাম যিহেতু ইমান গৰম নেমু ছিঙি আনিছে একদম মজা ৱাও হে দোস্ত চবৰে এয়া একদম পকা পকা নেমু ছিঙি আনিছে আৰু তাৰে পাছত খাম আমি নেমু চৰবত ৱাও মজা ৰুম আৰু হে দোস্ত চবৰে আমাৰ মাই আছে ৰা ভৰাই আছে মানে গামোচাৰ সবরে কি ধুনিয়াকে রা ভরাই এসে আমার পাটি গাড়া হয়ে গেল এতিয়া ভরাই এসে রা চাক আর ইফালে মা মাহাতর বাটি গাড়া হয়ে গেল আর ইফালে চাক বরষুণ আহি গেল দোস্ত এতিয়া আমার বোলে এতিয়া ফকা পিঠা বনাব দে বলক এতিয়া আমি নাইকল চুচিব লাগে সব করব লাগে মজা বলক নাইকল লৈ ললো তেন্তে বলক এতিয়া বনাব লাগে পিঠা এইটো বৰষুণ দিছে আৰু বৰষুণ দিয়া পিঠা মজা আহিলে চবৰে নাইকলটো কাটি ললো আৰু এতিয়া চবৰে এতিয়া নাইকল চুচি আছে আৰু এয়া পিঠাগুড়ি আৰু পিঠা বনাব লাগিবতো পিঠাগুড়ি হে দোস্ত চবৰে এয়া চেনি দি আছে ৱাও চেনি নাৰিকল দি দিলে নিমখ দি দিলে আৰু এতিয়া পিঠাগুড়ি চেনি নাৰিকল মিক্স কৰি আছে এচবৰে চাওক আৰু এতিয়া ভকা পিঠা বনাব আমি খাব লাগিব বৰষুণৰ বতৰত ভকা পিঠা খোৱা মজাই বেলেগ মজা আৰু হে দোস্ত চবৰে এয়া পিঠা দি দিলে মজা আৰু হে দোস্ত চবৰে আমাৰ কি পিঠা দি ৰেডি হৈ গ'ল ৱাও চক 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 ফকা পিঠা খাই বহুত সোৱাদ লাগে ৰাহ হে দোস্ত এতিয়া আমি খাম পিঠা ৱাও পিঠা খাই একদম মজা লাগিছে আৰু আপোনালোকেও খাই চাবচোন একদম মজা লাগিব আৰু সেই ৰাস্তাই চবৰে আমাৰ আলু একদম পূৰা ফক ফককে উতলি আছে আৰু যিহেতু আজি বৰষুণ দিছে আৰু আলু একদম খোৱা মজা বেলেগে চবৰে কি ধুনীয়াকে উতলি আছে তৰকাৰীও বনাইছে চবৰে এয়া কি ধুনীয়াকে আছে আলু একদম মজা আৰু অলপ পিছত আমি দুপৰীয়া ভাত খাম একদম মজা তহে ৰাস্ত এতিয়া আমাৰ ভাত খালি ৰেডি এয়া চবৰে এয়া আলু একদম আছে আমাৰ তৰকাৰী আছে ভাত আছে নেমু আছে চালাড আছে বিলাহী পিয়াজ তিয়ঁহ মানে আজি পূৰা একদম মজা আজি বৰষুণৰ বতৰত আলু একদম খাই একদম মজা লাগিব আৰু এতিয়া আমি খাম মজা আমি খাম মজা আছে আমি খাম
나 고롬고롬 약간 তো হে দোস্ত ভাত চাত খালো মুখ চুক ধুলো আর বাতিও কাকালিলো আর বরষুণ নাস্তা হয়ে গেল আর এটা অল্প রেস্ট লো রেস্ট লো উঠি মানে প্র্যাকটিস করব তেনতে আজি ভিডিওটি এইটাই সামরণি মারল তো এই ভিডিওটি ভালো লাগে লাইক করো শেয়ার করো চ্যানেলটি সাবস্ক্রাইব করব বাই বাই দোস্ত বাই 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 বাই